গুড মর্নিং অসমবাসী রাইজ, আজি 1427 ভাস্কৰাব্দ আৰু 1942 শকাব্দ, আজি অসমীয়া আহিন মাহৰ 14 তাৰিখ আৰু ইংৰাজী অক্টোবৰ মাহৰ 1 তাৰিখ বৃহস্পতিবাৰ। আজি ৰাতিপুৱা সূৰ্য উদয় হৈছে 5:19 আৰু সূৰ্যাস্ত হ'ব 5:05। আজি তিথি হৈছে পূর্ণিমা তিথি। নক্ষত্র উত্তর ভাদ্রপদ নক্ষত্র, যোগ বৃদ্ধি যোগ, করণ বৃষ্টিকরণ আর জন্ম রাশি মীন রাশি। সদায় রাশিফল চাবর বাবে চ্যানেলটো সাবস্ক্রাইব করক পল টক্স দিকে। ইয়াতে যেটো বেল আইকন আছে এইটো অল করে দিও, যাতে আমার সকলবোৰ ডেইলি ভিডিওর নোটিফিকেশন আপনার পাই থাকে। পোন প্রথমৰ ৰাখিটো হৈছে মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকা সকল আজি নতুন কামত জড়িত হৈ উপার্জন বঢ়াবলৈ সক্ষম হ'ব। সাধাৰণ দুৰ্ঘটনাৰ আশংকা থাকিব, সন্মানহানি হ'ব পাৰে, কোনো কথা আনৰ ওপৰত নিৰ্ভৰ নকৰিব, গভীৰ মনোভাৱ। আপোনালোকৰ শুভ ৰং হৈছে কমলা। আয় ব্যয় সমতা ৰক্ষা কৰক, গ্ৰহ পূজা কৰক পাৰিলে। প্ৰেমত মানহানি দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে বৃষ ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি ব্যৱসায়ত লোকচান হ'ব পাৰে, আকস্মিকভাৱে চিন্তা বাঢ়িব, ঘৰত মাংগলিক অনুষ্ঠানৰ প্ৰস্তুতি চলিব পাৰে, মনৰ দৃঢ়তা অটুট ৰাখক, দুষ্টলোকে মানহানি কৰিব পাৰে। আপোনালোকৰ শুভ ৰং হৈছে মুগা। ধৈৰ্যৰ প্ৰয়োজন হ'ব, খঙেৰে কাকো বশ কৰিব নোৱাৰিব, খৰচৰ মাত্ৰা বৃদ্ধি পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 8। ইয়াৰে পাছৰ ৰাশিটো হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজি ক্লান্তি অৱসাদ বাঢ়িব, কাম কৰাৰ আগ্ৰহ কমিব পাৰে, আৰ্থিক দিশত বৰ বিশেষ সমস্যা নহ'ব, অন্যায়ৰ বিৰুদ্ধাচৰণ কৰাৰ সৎ সাহস থাকিব, বুদ্ধিৰ প্ৰয়োগ কৰক। আপোনালোকৰ শুভ ৰং হৈছে ৰঙা। প্ৰতিবেশীৰ কোপদৃষ্টিত পৰিব পাৰে, বিদ্যাত সুখ, ভ্রমণ সফল হব। আপনার শুভ সংখ্যা হৈছে 8। ইয়াৰে পাছৰ ৰাশিটো হৈছে কর্কট ৰাশি। কর্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজি কর্মক্ষেত্রত উন্নতির সুযোগ আহিব, উপার্জনের তুলনাত খরচ বাড়িব, বন্ধু অথবা আত্মীয়ৰ সৈতে সংঘাত হওয়ার সম্ভাবনা, কর্মস্পৃহা উন্নত, শরীরৰ নিম্নাংশত আঘাত পাব পাৰে। আপোনালোকৰ শুভ ৰং হৈছে মাখন। খাদ্যৰ প্ৰতি লোভ বাঢ়িব, প্রতিবেশীক লৈ চিন্তা হ'ব, অর্থ লাভ। আপোনালোকৰ শুভ সংখ্যা হৈছে 2। ইয়াৰে পাছৰ ৰাশিটো হৈছে সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজি হঠাতে অসুখ হ'ব পাৰে, খৰচ বৃদ্ধি পোৱাৰ সম্ভাৱনা, শাৰীৰিক কষ্টৰ আশংকা বাঢ়িব, কৰ্মোন্নতিৰ বুনিয়াদ সুদৃঢ় হ'ব, আনে অপবাদ দি ক্ষতি কৰিব নোৱাৰিব। আপোনালোকৰ শুভ ৰং হৈছে মুগা। গজাননক পূজা কৰক, বন্যপ্রাণীর পর ভয় সেয়ে সাবধান হব আজির দিন। আপনার শুভ সংখ্যা হৈছে 5। ইয়াৰে পাছৰ ৰাশিটো হৈছে কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজি আপনজনৰ সৈতে মতানৈক্য তথা সংঘাত বাঢ়িব, পুরনি অসুখৰ প্রাবল্য হঠাতে বৃদ্ধি পোৱাৰ আশঙ্কা, কৰ্মত কৃতকার্যতা আহিব, গৃহশত্ৰুৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখক। আপোনালোকৰ শুভ ৰং হৈছে আকাশী নীলা। কৃষকৰ যোগাত্মক চিন্তা, সাহিত্য চৰ্চাত মগ্ন থাকি ভাল পাব, ব্যয়ৰ পৰিমাণ যথেষ্ট বৃদ্ধি পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 2। ইয়াৰে পাছৰ ৰাশিটো হৈছে তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজি যান বাহন চলাওঁতে তথা যাত্ৰা পথত সতৰ্ক হৈ থাকিব, দৰিদ্ৰ আৰু বিপদগ্ৰস্ত লোকক সহায় কৰাৰ সুযোগ পাব, কৰ্মত সুফল পাব, আনক অন্যায় নকৰিব। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী। গণেশক স্মৰণ কৰক, আবেগ বৰ্জন কৰক, খং নকৰিব আজিৰ দিনটোত, খৰচৰ মাত্ৰা বৃদ্ধি পাব। আপোনালোকৰ শুভ সংখ্যা হৈছে 8। ইয়াৰে পাছৰ ৰাশিটো হৈছে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজি বিভিন্ন চিন্তাই আপোনাক বিব্ৰত কৰিব পাৰে, আৰ্থিক দিশত বিশেষ সমস্যা নহ'ব, নতুন ব্যৱসায় আৰম্ভ কৰাৰ সুযোগ আহিব, দম্ভালি নামাৰিব, কৰ্মত নিষ্ঠা ৰাখক। আপোনালোকৰ শুভ ৰং হৈছে হালধীয়া। যাত্ৰাকালত গণেশক স্মৰণ কৰক,
সামাজিক কামত সুখী দেখা গৈছে, জঞ্জাল আঁতৰিব। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে ধনু ৰাশি। ধনু ৰাশিৰ জাতক জাতিকাসকলৰ আজি সাংসাৰিক অশান্তি চলি থাকিব, চাকৰিয়ালৰ পদোন্নতিৰ খবৰ আহিব পাৰে, হঠাতে অসুখ হোৱাৰ আশংকা আছে, কৰ্মস্পৃহা উন্নত দেখা গৈছে, দেহৰ জোৰেৰে সকলো কাম নকৰিব। আপোনালোকৰ শুভ ৰং হৈছে গোলাপী। অৰ্থকৰী দিশত গুৰুক সহায় পাব, খং নকৰিব, অভিনয়ত দক্ষতা দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 8। ইয়াৰে পাছৰ ৰাশিটো হৈছে মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজি কাৰোবাৰ সৈতে তীব্র সংঘাত হ'ব পাৰে, আইন আদালতৰ কাষ চাপিব লগা হ'ব পাৰে, আৰ্থিক দিশত বিশেষ সমস্যা নহ'ব, সৎকৰ্মত ব্ৰতী থাকি ভাল পাব। শিল্পী সাহিত্যিকৰ সুনাম। আপোনালোকৰ শুভ ৰং হৈছে আকাশী নীলা। ৰক্তচাপ বাঢ়িব পাৰে, বিদ্যাত সুখ দেখা গৈছে, ভ্ৰমণত কষ্ট হয়, সাৱধান হ'ব। আপোনালোকৰ শুভ সংখ্যা হৈছে 6। ইয়াৰে পাছৰ ৰাশিটো হৈছে কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজি পৰিয়ালৰ কোনোবা সদস্যক লৈ চিন্তা বাঢ়িব পাৰে, স্বাস্থ্য ভালে নাথাকিবও পাৰে, আশা পূৰণৰ সম্ভাৱনা, গভীৰ মনোভাৱ, খিংখিঙীয়া স্বভাৱ ত্যাগ কৰক। আপোনালোকৰ শুভ ৰং হৈছে আকাশী নীলা। ধনৰ লালসা বৃদ্ধি পাব, মাতৃৰ শুভ, গৱেষকৰ সুনাম, ভ্ৰমণৰ যোগ দেখা গৈছে। আপোনালোকৰ শুভ সংখ্যা হৈছে 4। ইয়াৰে পাছৰ ৰাশিটো হৈছে মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজি উপাৰ্জন বৃদ্ধি পোৱাৰ সম্ভাৱনা, হঠাতে কিবা জটিল পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে, পৰিয়ালৰ প্ৰতি দায়িত্ব বাঢ়িব, কৰ্মোন্নতি দেখা গৈছে, আনক অন্যায় কৰা চিন্তা মনলৈ নানিব। আপোনালোকৰ শুভ ৰং হৈছে সোণালী। মানহানি যোগ দেখা গৈছে, পৰিশ্ৰমৰ মৰ্যাদা পাব, বিদ্যাত আনন্দ। আপোনালোকৰ শুভ সংখ্যা হৈছে 8। আশা কৰিছোঁ আপোনালোকৰ দিনটো আজি ভালদৰে যাব। ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে আপোনালোকক ধন্যবাদ।